এইটো এটা অকমান ডাঙৰ ইস্যু হৈ আছে বৰ্তমান, যে আমাৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আছে, আমাৰ বিশেষকৈ বুঢ়াপাহাৰ বনাঞ্চলটো একেবাৰে ৰাষ্ট্ৰীয় ঘাইপথৰ গাতে লাগি আছে। আৰু যদিও ইয়াত নিৰ্দিষ্ট স্থানত আমাৰ স্থানত ভিউ পইণ্টছ আছে, তথাপি দেখা পোৱা গৈছে যোনবোৰ যান বাহন গৈ থাকে, যান বাহনৰ পৰা মানুহবোৰ গাড়ীৰ পৰা নামি তেওঁলোকে গঁড়, হাতী বা ম'হৰ ফটো লোৱা দেখা যায়। অকল ফটো লোৱাই নহয়, তেওঁলোকে কিছু কিছু লোকেতো মানে ৰাষ্ট্ৰীয় উদ্যানৰ একেবাৰে ভিতৰত সোমাই যাব খোজে, মানে ৰাস্তাৰ পৰা নামি যাব খোজে। গতিকে মই বাৰে বাৰে কৈ আহিছোঁ আৰু এতিয়াও কওঁ যে গাড়ীসমূহে যাতে যিকোনো স্থানত নৰখায়, আমাৰ যি নিৰ্দিষ্ট ভিউ পইণ্ট আছে, গাড়ীবোৰে যাতে ভিউ পইণ্টত গাড়ী ৰখায় আৰু ভিউ পইণ্টত ৰখাই তাৰ পৰা তেওঁলোকে যি দেখা পায় সেইটো যাতে চায়। কাৰণ ইতিমধ্যে আমাৰ সুৰক্ষা যথেষ্ট, আমাৰ এনিটাইম ৰোড ছাইডত আমাৰ 24x7 গাৰ্ডছ ৰখি আছে, তথাপি এইটো কণ্ট্ৰল কৰিবলৈ অকণমান দিগদাৰ হৈ যায়, কাৰণ মানুহবোৰে জধে মধে গাড়ীবোৰ ৰখোৱা দেখা যায়। গতিকে মই আপোনালোকৰ চেনেলৰ যোগেদি ৰাইজক এইটোৱেই জনাব বিচাৰোঁ, কাৰণ কিছুমান ৰাইজ হয়তো ইয়াৰ বিষয়ে অৱগত নহ'বও পাৰে, গতিকে মই তেওঁলোকক জনাওঁ যে আপোনালোকে যি 37নং ৰাষ্ট্ৰীয় ঘাইপথত যি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেদি যেতিয়া চলাচল কৰে, তেতিয়া যাতে আপোনালোকে নিৰ্দিষ্ট ভিউ পইণ্টত গাড়ী ৰাখে, আৰু ভিউ পইণ্টত গাড়ী ৰাখে যাতে আপোনালোকে যি দৃশ্য দেখা পায় তাৰ যাতে ফটো তোলে বা আপোনালোকে চেলফি এটচেট্ৰা তুলিব পাৰে। কিন্তু আপোনালোকে ভিউ পইণ্টৰ বাহিৰে বাকী ঠাইত যাতে গাড়ী নৰখায়, কাৰণ কেতিয়াবা ইয়াত যদি কিবা দুৰ্ঘটনা হয় তাৰ বাবে আমাৰ উদ্যান কৰ্তৃপক্ষই জগৰীয়া কৰা হ'ব, গতিকে তেনে ঘটনা যাতে কেতিয়াও নহওক। আইনগত ব্যৱস্থা বৰ্তমানলৈকে আমাৰ তেনেকুৱা কৰা হোৱা নাই, কিন্তু আমি বৰ্তমান চলাই আছোঁ বিভাগীয় ওপৰৰ বিভাগীয় কৰ্তৃপক্ষৰ আমি যদি অনুমতি পাওঁ, সেই অনুমতি সাপেক্ষে আমি ইয়াৰ কাৰণে ব্যৱস্থা ল'বলৈ যত্ন কৰিম।